কেনে তো আজি বিয়া ফালি দিবা একদম তো গাই কি নাম আপনার মাসেরাস থেকে এক্সাইটমেন্ট আছে না নেই জোশ আছে না অলপমান মস্তি কৰি আছো যাই আছো আজি আমাৰ ৰাম চন্দন মানে আছোৰ দাদা আহি আছে তিউ কলে চালো আছোৰ দাদাক চাবা যাওঁ গীতটো কি আছিল তাকে দেখি আমাৰ কইনাই নাচিবলৈ আহিছে ফাইনেলি আহি পালো তিহু কলে আৰু তিহু কলে যাই পাই অলপমান দেৰিকে আহিছে আছোৰ দাদা ফাইনেলি আহি পালো তিহু মানুহ চানু আজি হৈছিল আৰু মানে অন্য দিনা ইমান মানুহ নহয় মানে ফেচাছ না আজি নৱগত নৱগতি চব আহি গেছি আৰু ই ভাই ক'ত যা দে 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 ঠিকে আছে আৰু এখন আহিছে আমাৰ তিহু কলেজ খান অলপমান ওপৰৰ পৰা দেখিলো বিল্ডিঙৰ ওপৰত আহিছো মানে শুনা পাই আছো তিহু কলেজত বোলে ফেচাছ কোন চিংগাৰ আহিছে এনে কোন স্পেচিয়েল কোনোবা আছে নাই আছোৰ যা বৰপেটৰ নেকি তেনেহ'লে বিয়া আহিলে দিব আজি তিহু কলেজত ফেচাছ চাবাইছো কি নাম তোমাৰ কি নাম আছে কোন চব বহুত বেছি লাজ কৰিছে যা যা এইখন কলেজতে পঢ়া নেকি তোমালোকে এইখনতে আজি কোন চিংগাৰ আহিছে কি নাম আপোনাৰ হিমাশ্ৰীৰাজ ঠিকে এক্সাইটমেণ্ট আছে না নেকি জোশ আছে না আজি তিহু কলেজত তিহু কলেজত আজি আচুৰ্য বৰপাত্ৰ আহিছে কেনে এক্সাইটমেণ্ট আছে না নেকি জোশ আছে না নেকি কি নাম আপোনালোকৰ আপোনাৰ কি নাম ৰেচন্দে ডেকা জোশ আছে না নেকি কলেজত ফেচা চাবা না আছে নেকি বহুত দিনৰ পিছত মই পুৰণা বন্ধু এটা লগ পাইছোঁ ইফালে আমাৰ ৰাহুল ভাই আছে তো ভাই বহুত দিনৰ পিছত লাষ্ট কৰি আছে তো ভাই কেনে খবৰ আছে না শিকে তো আজি আহিছে এইখন কলেজতে পঢ়া তোমালোকে সিহঁতে আজি আচুৰ্য দা আহিছে এক্সাইটমেণ্ট আছে না নেকি জোশ আছে না নেকি জোশ কিন্তু এনে জোশ থকা যেন লাগা নাই মুখখন একদম হেমেকি আছে আছে না জোশ আছে না আচুৰ্যক চাবা আপুনি নোৱাৰা আমাক দেখাই আছে না নেকি জোশ আছে না নেকি ভাই সবকে সুধি আছো ইয়েছ আপোনালোকে কৈ আছিলো যে আচুৰ্যদাৰ আহিছে আচুৰ্যদাৰ বৰ্তমান সময়ত ইয়াতে আছে ইয়াতে অলপ পাছত আমি আচুৰ্যক লগ পাম গোটেই বহুত বেছিকৈ লগ কৰিব আহিছে আৰু ইফালে তো ফাংচন পুৰা ৰেডি হৈ আছে চব বহুত বেছি ৱেইট কৰি আছে তো আমি অলপ পাছত লগ পাই আছো তো অলপমান ওপৰত উঠি দিওঁ দ্ৰোণ নাই হৈ কিন্তু তথাপিতো এটা মানে অলপমান আমাৰ ষ্টেণ্ড আছে ষ্টেণ্ড আছে অখ ষ্টেণ্ড চাওক কিমান মানে মানুহ হৈছে মানে আচুৰ্য দাস চাবা মানুহ কিন্তু হৈছে দে গাইজ ময়ো এটা মানুহে দেচোন তাৰে ভিতৰত গৰু নহয় তথাপিতো মানে মানুহ চাওকচোন মানে বেলেগ এটা মানে বিয়া গানটোতো আৰু বম হৈছে তেখেতৰ ফুল মানুহ ফুল মানুহ
Subscribe korbo jodi boya lagse unsubscribe korbo aro bye bye okoloke jodi notun ka eta subscribe korbo jodi bhal lagse to bye bye I love you.